ভয় কৰিব নালাগে, মই তোক একো নকৰো, মই বিকাশৰ আত্মা। তই হয়তো নাজান মোৰ লগত কি হৈছে, তোক মই একো নকৰো, তই ভয় কৰিব নালাগে। তই নাজান কি হৈছিল মোৰ লগত, কাৰণ তই নাছিলি তেতিয়া। কোন কি হৈছিল মোৰ লগত? কালি আর জুবিন দে আইব, বিকাশর মাকর ভাল হলে ভাল। আরো নতুন নেকি পাওয়া দিয়ে গিলা আমার বন্ধুত্ব এইখানে ভাল লাগে। আজি বিকাশ থাকা হলে কি আনন্দ করলো হয় শান্তনি, তো ভয় তো এই ঘরতে থাকে। আমি তিনটে আইছো আর বিকাশ তো নাই, শান্তনু ভয় করে ওলাবা। বিকাশ হেই এ মাকর কিবা বেমার হয়ে গেছি বেচারা, আমিও যাবা নল্লু আজি। কি কি কলি কথা বাত ক হেলো, তই বিকাশ তই ক'ত আছ, হস্পিটেলত আছ, তই আহিব পাৰিবি নেকি অলপ আমাৰ বালাত, আমি য'ত আড্ডা মাৰোঁ অলপ আহি যাচোন, কথা আছে। 10 মিনিট দেৰি হ'লেও কথা নাই বুলি অঁ দাদা আহিছ, দাদা আহিছি বোলো, আমি তাকে যাই থাকোঁ, তাক কথাটো সুধি লওঁ। বদনীক ফোন কৰচোন, বদনীৰ ফোন অলপ কনফাৰ্ম হৈ লওঁ। এনেই কাম এটা কৰিব গৈছে আমাক নকৰাকৈ, সি মাকক লৈ ফেলে আমি যত আড্ডা মাৰ গছৰ তলত তাতে আছো। চাইকেল লেন কৰি দিয়া, হব অলপ কথা আছে তোৰ লগত। খবৰ কি? কিছুমান কথা গম পাইছো, তই বহুত মিছা কথা কৈ আছ না আমাক,
বুঝলি কিন্তু তোক মারিলে কিয় কিয় মারিলে আসলতে সিহঁতক মই বচাবৰ কাৰণে কিছুমান কথা কোৱা নাছিলো কিন্তু সিহঁতে ভুল বুজিলে আৰু মোক মাৰি পেলালে কিন্তু মই সিহঁতক এতিয়াও বেয়া পোৱা নাই কাৰণ সিহঁতে কাৰোবাক উচুতনিতে এইবোৰ কৰিলে তহঁতে সদায় ভালে ৰাখে থাকিবি কি নহয় বিকাশে তহঁতক বচাবৰ কাৰণে সেই কামটো কৰিছিল কিন্তু তহঁতে বৰঞ্চ বিকাশক মাৰিহে পেলালি সেই কামটো কৰাৰ গম পালি গিলা কেন গম পোৱা নহয় তহঁতে বহুত বেয়া কাম কৰিলি গম পানে কি তহঁত আমাক বচাবৰ কাৰণে এইবিলাক কাম কৰিছিল কি কি নহয় আচলতে বিকাশে তহঁতক গুণ্ডাৰ পৰা বচাবৰ কাৰণেহে পইচা টুকুৰা তুলিছিল কিন্তু তহঁতে ভুল বুজিলি তহঁতে ভাবিলি যে তহঁতক মাৰিবৰ কাৰণে বিকাশে পইচা লৈ গৈছে তই এইবোৰ কেনেকে গম পালি তহঁতে তহঁতে নোহোৱা ভাৰ আছিলি বিকাশৰ আত্মাত মোক তহঁতৰ কথা কবৰ কাৰণেহে তহঁতক নাইকিয়া কৰিছিল মই বুজি পাই গলো তহঁত কেনেকুৱা বিকাশ বিকাশক নাপাওঁ তই আৰু মিকাংক নাপাওঁ আৰু বিকাশৰ আত্মা অই বিকাশ তই আৰু বুজি নাপাওঁ আৰু বিকাশ নাপাওঁ বিকাশৰ আত্মা কৈ তহঁতক ধৰি সি গুচি গ'ল আমাৰ পাতৰি Tell me pretty lies, look me in the face, tell me that you love me.